So viewers, yeah, Bhairabkundra A apalage dekhi ase. Moi try korisu jiman pare dekhwa bole. To panir khobda apalage khunise. Prokriti hosakei. Prokriti bahut dhuniya aur prokriti manuhok hat bauli di mate. Aru aji moi Bhairabkundra ahisu actually special karone tat. Iyar usorotei. Keijanman jubokor prochestat ekhon man made forestor teoloke arambho korise. Orthat ekhon forest teoloke banaise. তাতে মোক মাতিছিল স্পেশালি তো মই এটা ম্যানমেন ফরেস্টত যাম তার আগতে ভৈরবকুণ্ডৰ গোটেইখিনি দৃশ্য মই দেখুৱাই ললো আৰু মোৰ লগত আজি এজন মোৰ ব্ৰাদাৰ কাম ফ্ৰেণ্ড আছে এখন মিষ্টাৰ পেখান শর্মা হি অলসো ৰানে ইউটিউব চেনেল মোৰ ডেসক্রিপচনত তেখেতৰ চেনেলৰ ডিটেইলছটো দিয়া হ'ব তো আমি দুজনে আজি একেলগে ওলাই আহিছো আৰু দুজনে একেলগে ভিডিঅ' বনাই আছো তো পেখান মোৰ ভিউৱাৰছৰ কাৰণে হেল্লো হাই ভিডিঅ'বিলাক চাই থাকিব ধুনীয়া ধুনীয়া ভিডিঅ' বনাই আছে আৰু মই আজি অলপ ওলাই আহিছো আপোনালোকে নিশ্চয় এওঁৰ চেনেলটো ছাবস্ক্রাইব কৰিছে আৰু যদিও কৰা নাই আপোনালোকে যদি নতুনকৈ চাই আছে আপোনালোকে এওঁৰ চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাওক লগতে মোৰটো কৰিব দেই থেংক ইউ মই এতিয়া উপস্থিত আছো মাইবেৰা কেম্প ভৈৰৱকুণ্ডৰ গাতে লাগি থকা এটা মেন মেড কেম্প হয় এখন মেন মেড ফৰেষ্টো হয় অৰ্থাৎ ইয়াতে শুনিবলৈ পাইছোঁ এওঁলোকে কৈছে যে ইয়াতে গছ গছনি একো নাছিলে তো ইয়াৰ পৰা হাতীৰ এটা ডাঙৰ পপুলেশ্যন ইয়াতে এইটো এৰিয়াত আছে তো হাতীয়ে গৈ পেলাই মানুহৰ খেতি বাৰী অনিষ্ট কৰে তো তাৰ ফলত এওঁলোকে কেইজনমান যুৱকে আহি পেলাই অৰ্গেনাইজ হৈ পেলাই ইয়াতে ফৰেষ্টখন নতুনকৈ সৃষ্টি কৰে তো ডিটেইলছ আমি আৰু ফৰেষ্টখনৰ বিষয়ে জানিম তো এতিয়া মই ইয়াৰ মাইবেৰা কেম্প এইটো গেট হয়
man-made forest. Bhairabkundra, golden triangle, abasthito. Ephale protibeshi rashtra Bhutan. Aru anphale bharotor dukhon angorajya Arunachal Pradesh aru Ahom. Aru eta moi Ahomor BTADR Udalguri districtor Bhairabkundrat bohi asu. Eya Maibra Campor area, man-made forest. To bohu dangor forest. বেছি ভিতৰলৈ যাব নোৱাৰোঁ কিয়নো হাতীৰ চালচলন ভিতৰত চলি আছে ফেক্টৰ অকণ ৰিক্স হয় চ' এইটো চাংঘৰ হয় ইয়াৰ ওপৰলৈ যাম আৰু আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম যে ভিতৰত কি ধৰণে মানুহ থাকিব পাৰে তো আহক আমি চাংঘৰ ওপৰলৈ যাওঁ তো আপোনালোকে দেখিবলৈ পাইছে এটি সুন্দৰ ঘৰ কাঠৰ বনাইছে এওঁলোকে ফুললি চেফটি মেবি হাতী গোহাঁইৰ যাতে আহি পেলাই একো অনিষ্ট কৰিব নোৱাৰে তাৰ কাৰণে মেবি তলত কংক্ৰিটৰ বনাইছে তো মই যিটো আইডিয়া কৰিছোঁ আৰু ইয়াৰ সুন্দৰ কাঠৰ ঘৰ তো আমি চাংঘৰ বুলি ক'ব পাৰোঁ টঙি ঘৰ বুলি ক'ব পাৰোঁ আপোনালোকে যি ধৰণে কয় তো ইয়াৰ ভিতৰৰ পৰিৱেশ এক সুন্দৰ পৰিৱেশ খিৰিকী খোলা আছে প্ৰাকৃতিক দৃশ্য এখন বিছনা ইয়াতে আহি আপোনালোকে থাকিব পাৰিব বহাৰ কাৰণে ফাৰ্নিচাৰ ইয়াতে কৰা আছে এফালে এখন খিৰিকী এয়া আমি মেন মেড ফৰেষ্ট দেখা পাইছোঁ আপুৰুগীয়া গছ গছনি দেখা পাইছোঁ টিংটো দেখাই দিওঁ সঁচাকৈ ৰাতি থাকি বহুত ভাল লাগিব দুই তিনি চাৰিজন আৰামত থাকিব পাৰি আৰু এবাৰ চিন্তা কৰকচোন ৰাতি চাৰিওপিনে বনৰীয়া জীৱ জন্তু আপুনি এটা ঘৰৰ ভিতৰত আপোনাৰ লগ বন্ধুৰ লগত কিমান ধুনীয়া পৰিৱেশ তো আহক মাইব্ৰা কেম্পলৈ মেন মেড ফৰেষ্টলৈ তো মোৰ লগত এজন কৰ্মকৰ্তা আছে আৰু তেওঁ জনালে যে ইয়াৰে নিচেই ওচৰতেই কিছু দূৰ গ'লেও যাব লাগিব অলপ গ'লে আমি ৱাটাৰফল ন ৰাঞ্চিং নালা এটা পাম তো তেখেতে আমাক দেখুৱাবলৈ লৈ যাব আৰু আপোনাক কৈ থৈছোঁ তেখেতে এখন ঠুমুৰিও লৈ আছে ঠুমুৰিও লৈ আছে কিয়নো চেফটিৰ কথা আছে এই আমি গৈ আছোঁ আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ফিংগাৰ প্ৰিণ্ট আছে ফুটপ্ৰিণ্ট চৰি ফুটপ্ৰিণ্ট অ'কে ফুটপ্ৰিণ্ট এয়া হাতী এয়া প্ৰকাণ্ড হাতী হ'ব চাগে তো এওঁলোকে কোৱামতে এটা পাল আজি ৰাতিপুৱা এইপিনে গুচি গৈছে তো ফুটপ্ৰিণ্ট আমি দেখিবলৈ পাইছোঁ তো আহক বেছি দেৰি নকৰোঁ সোনকালে যাব লাগিব তো আমি এনেকৈ আগবাঢ়িব লাগিব ওপৰলৈ বহুতো যাব লাগিব হোৱা ওপৰলৈ তো ইয়াত গুফা আৰম্ভ হৈছে এই গুফাৰে যাম আহক তো এই গুফাটোৰে ওপৰলৈ যাব লাগিব দেখিছে বহুখিনি যাব লাগিব বলক আগবাঢ়ক ৱাও ঠাণ্ডা পৰিৱেশ ঠাণ্ডা পৰিৱেশ ইয়াতে ৰ'দ একেবাৰে নাই ঘন জংঘল এওঁলোকে ওপৰত দেখিছে ঘন জংঘল কেওঁফালে ঘন জংঘলে আৱৰি আছে তো ভিউৱাৰ্চ এতিয়া আমি আহি পালোঁ সেই নিজৰাটো ইয়াৰপৰা দেখিছে নিজৰাৰ পানী দূৰৰ ওপৰৰ পৰা বৈ আহিছে পূৰা ওপৰৰ পৰা বৈ আহিছে আৰু ওপৰলৈ যাব নোৱাৰি কিয়নো ক'ব গ'লে দিগদাৰে হ'ব আৰু মইতো নোৱাৰোঁৱেই মই ফচি যাম এয়া ফাইনেলি ডেষ্টিনেশ্যন তো দাদাজনে আমাক লৈ আহিলে দেখুৱালে তো ৰিয়েলি বহুত ভাল লাগিছে সুন্দৰ এয়া পাহাৰ প্ৰকাণ্ড পাহাৰ ইফালে ওপৰত পাহাৰ ইফালে আপোনালোকে দেখিছে পাহাৰ আৰু সৌৱা ওপৰত পোহৰ আছে তো ৰিয়েলি ভাল লাগিলে প্ৰকৃতি এটি সুন্দৰ পৰিৱেশ বহুত দিনৰ মূৰত উপভোগ কৰিলোঁ য'ত একো প্ৰদূষণ নাই য'ত একো পলিউশ্যন নাই কেৱল চৰাই চিৰিকটি মাত আৰু পানী অনগল বৈ আছে তো সুন্দৰ পৰিৱেশ আপোনালোকে যদি আহে মাইবৰা কেম্পৰ ফালৰ পৰা আপোনালোকক ইয়াতে লৈ আহিব আপোনালোকে ট্ৰেকিং কৰিব পাৰে আৰু ওপৰলৈ যাব পাৰে থেংক ইউ আৰু দেখাই থাকিম চাই থাকক
হয় এতিয়া মই মেন মেড ফরেস্ট মাইব্রা ক্যাম্পর ফরেস্ট এরিয়ার ভিতর আছো আর মোর লগত কেজনমান কর্মকর্তা আছে তো আহক তেওঁলোকর মুখৰ পৰা আমি গম পাও জানিবলে ট্রাই করো যে এই মেন মেড ফরেস্ট খন কিয় সৃষ্টি কৰিব লগা হৈছে দাদা এটো আমি মেন মেড ফরেস্ট খন আমি হিতৰ কাৰণে কৰিব লগা হৈছে যে এটো আমাৰ ইয়াত খোলা জায়গা আছে গতিকে ইয়াত আমি গছ গছনি ৰুইছিনি আমি জঙ্গলৰ হাতী জীৱ জোনাৰ ইয়াত যাতে বহাব কৰিব পাৰে ইয়াৰ কাৰণে আমি সেইটো হয় আপোনালোকে গম পালে যে আপোনালোকে গম পায় যে অসমত হাতী আৰু মানুহৰ সংখ্যাত বহুত বিশেষকৈ আমাৰ ভূটানৰ নামনি অংশত হাতীৰ এটা বিগ পপুলেশ্যন আছে গতিকে বহু ক্ষেত্ৰত হাতী মানুহৰ কনফ্লিক্ট হয় তো বহুত হাতী মৃত্যু হয় বা মানুহৰ মৃত্যু হয় আৰু তেওঁলোকে এটা ভাল চিন্তা লৈ পেলাই এই মেন মেড ফৰেষ্টখন আৰম্ভ কৰিলে দাদা আৰু এটা কথা এতিয়া এইখন মই দেখিছোঁ সুন্দৰ এখন ফৰেষ্ট তো ইয়াতে যদি মানুহ আহিব বিচাৰে কেম্পেইন কৰিব বিচাৰে তো আপোনালোকে কি কি সুবিধা প্ৰভাইড কৰে আমি ইয়াত কেম্পিঙৰ কাৰণে মানে সুবিধা সেইটোৱে আছে আমাৰ ইয়াত থাকিবৰ কাৰণে মানে ঘৰ আছে ইয়াত থাকিব পাৰিব আৰু ইয়াত থাকিখিনি আমাৰ অৰুণাচল আৰু ভূটান ইয়াত ওচৰে পাছৰে ঘূৰিব পৰা যাব আৰু জেগাখিনি চাব পৰা যাব মানে ইয়াতে থাকি আপোনালোকে থকা মেলাখিনি গোটেই কৰি দিব কৰিব পাৰে হয় হয় আৰু আপোনালোকৰ ইয়াতে পেকেজ চিষ্টেম নে নে ফোন কৰি অহাৰ পিছত আপোনালোকে তেওঁলোকক সেইটো কৰে অনলাইন হ'ব হয় হয় তো আপোনালোকে গম পালে যে এওঁলোকৰ যিটো সুবিধা আৰু মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত আপোনালোকে নম্বৰ পাব এওঁলোকৰ কণ্টেক্ট নম্বৰ থাকিব আপুনি আপোনালোকে যোগাযোগ কৰি আহিব পাৰে আৰু এওঁলোকে গোটেইখিনি সুবিধা আপোনালোকক আগবঢ়াব তো আপোনালোকে দেখিলে আৰু দাদা মোৰ আৰু এটা কথা জানিবলৈ মন গৈছে আপোনালোকৰ যিখিনি ধৰক মই কমিটি বুলিয়েই কৈছোঁ এইখনৰ নামটো কি বেচিকেলি ধনশ্ৰী চিকাৰীডাঙা জইণ্ট ফৰেষ্ট মেনেজমেণ্ট কমিটি কমিটি অ'কে আপোনালোক কিমানজন মেম্বাৰ আছে ইয়াতে আমাৰ ইয়াত 62 জন মেম্বাৰ আছে 62 মেম্বাৰ আছে হয় হয় তো আপোনালোকে গম পালে এটা সুন্দৰ পৰিৱেশত এই মেন মেড ফৰেষ্টখন আছে গতিকে আপোনালোক আহক সুন্দৰ পৰিৱেশ আৰু আশা কৰিছোঁ এই প্লেচটো একচুৱেলি এক্সপ্ল'ৰ প্লেচ একচুৱেলি বহুতে নাজানে যে ইয়াতে এইখন আছে তো মই ভিডিঅ'টো ট্ৰাই কৰিছোঁ আপোনালোক দেখুৱাবলৈ আপোনালোকে নিশ্চয় ভাল পাইছে তো যিসকলে ফৰেষ্ট লাভাৰ যিসকলে ৰাইড কৰি ভাল পায় যিসকলে কেম্পেইন কৰি ভাল পায় তেওঁলোক ইয়ালৈ আহক এটি সুন্দৰ পৰিৱেশ ইয়াতে এলিফেণ্ট দেখা পাব অকল টাইম লৈ আহিব ৰাতি থকাকৈ আহিব থেংক ইউ ধন্যবাদ জয় অসম